সমূহ দৰ্শকক স্বাগতম জনাই ষ্টুডিঅত মই প্ৰণামী দৰ্শকসকলৰ বাবে লৈ আহিছো এটি বিশেষ খবৰ আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসলৈ মাজত মাত্ৰ কেইটামান দিন বাকী থকাৰ সময়তে ছাত্ৰ-ছাত্ৰী আৰু শিক্ষক-শিক্ষয়িত্ৰীসকলক লগত লৈ CRPF বাহিনীৰ যোগাভ্যাস শিবিৰ চাওঁহক উক্ত শিবিৰৰ ওপৰত অংকিত বৰে প্ৰস্তুত কৰা এই প্ৰতিবেদন আৰু মানুহৰ মাজত সদ্ভাৱ বৰ্তাই ৰাখিবলৈ ঢেকীয়াজুলি স্থিত CRPF বাহিনীয়ে ঢেকীয়াজুলি নেতাজী বিদ্যামন্দিৰ প্ৰাংগণত অনুষ্ঠিত কৰে যোগাভ্যাসৰ এক সুন্দৰ অনুষ্ঠান আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ পূৰ্বে ছাত্ৰ ছাত্ৰীক যোগ সাধনাৰ প্ৰতি আকৰ্ষিত কৰিবলৈ ঢেকীয়াজুলিৰ কৃষ্ণক CRPF বেটেলিয়নে আয়োজন কৰে এই অনুষ্ঠানত মন সুস্থিৰ কৰি ৰাখিবলৈ শৰীৰটো নিৰোগী কৰি ৰাখিবলৈ যোগ সাধনাৰ প্ৰয়োজন আছে বাবেই ছাত্ৰ ছাত্ৰীৰ সহযোগত এই যোগাভ্যাস কৰাৰ মানসিকতা গঢ়াৰ উদ্দেশ্যৰে অনুষ্ঠিত কৰা হয় এই অনুষ্ঠানত थर्टी बटालियन है ढेकियाजुली में हाँ एफ कंपनी CRPF हमारा हेडक्वार्टर है सोनितपुर में योगा सिखा रहे हैं और योगा के प्रति लोगों को जागरूक करना बच्चों को मोटिवेट करना और कोशिश करते हैं कि अपनी ड्यूटी के साथ साथ हम बच्चों के साथ जनता के साथ मेल मिलाप करके उनको हर तरह से मोटिवेट करें अपने परिवार में भी जाएं घर जाएं अपने परिवार को भी सिखाएं और लोगों को जागरूक करें মই কিছুদিন আগতে BSFৰ CRPFৰ পৰা জানিব পাৰিলোঁ যে তেওঁলোকে অসমৰ গাঁৱে ভূঁয়ে ঘূৰি ঘূৰি বিভিন্ন স্কুলবোৰত এই ইণ্টাৰনেশ্যনেল যোগাৰে অহাৰ একমাহ আগৰ পৰাই তেওঁলোকে প্ৰস্তুতি চলাইছে তেওঁলোকে এৱাৰনেছৰ এটা প্ৰগ্ৰাম কৰিছে সেই ক্ষেত্ৰত আমাৰ স্কুলকে তেওঁলোকে এটা ভেনু হিচাপে লৈছে এইটো আমাৰ খুব ভাল লাগিছে যে আজিৰ পৰা ষ্টুডেণ্টবোৰ যে শিকিলে এনেই আমি স্কুলত কৰাওঁ কিন্তু এইটো যে তেওঁলোকৰ পৰা এটা উদ্যোগ লৈ যে কৰিছে ষ্টুডেণ্টবোৰ ইমান এনকাৰেজ হৈছে আহিছে ৰাতিপুৱাৰ পৰা আহি যে ইয়াত গোট খাইছে কৰিছে ভাল লাগিছে আৰু আমি সকলোৱে জানো মন আৰু স্বাস্থ্যটো একেলগে জড়িত হৈ আছে ইয়াতে স্বাস্থ্যটো ভাল থাকিলে মন ভাল থাকিব মন ভাল থাকিলে পঢ়া শুনা হ'ব সেইকাৰণে এইটো আৰু আমাৰ ফালৰ পৰা খুব ভাল লাগিছে আমাৰ 80 মানে ইয়াত কেপাচিটি অনুযায়ী আমি 80 ষ্টুডেণ্টক লৈছোঁ আজি আৰু বেলেগ ষ্টুডেণ্টবোৰ নৰ্মেল স্কুলত আহিব নটাৰ পৰা যিটো স্কুল হয় আমাৰ ইয়াত যিবোৰ অংশ লৈছে তেওঁলোকে মানে কম লৈছোঁ আমি সংখ্যক কাৰণ আমাৰ স্কুলো চলাব লাগিব গুণোৎসৱো আহি আছে এই বাতৰিটো দিয়ে ষ্টুডিঅ'ৰ পৰা মই বিদায় লৈছোঁ পৰৱৰ্তী খা খবৰৰ বাবে চাই থাকিব জাগৰণ নিউজ ধন্যবাদ টেষ্টি খানা খাই কোনে ভাল নাপায় আপুনিও ভাল পায় ময়ো ভাল পাওঁ ব্ৰেকফাষ্ট লাঞ্চ আৰু ডিনাৰৰ বাবে আহক হলিডে কেফেলৈ লগতে বাৰ্থডে পাৰ্টি মেৰেজ এনিভাৰ্চাৰী পাৰ্টি আদিৰ বাবে ৰিজনেবল দামত অতি এপ্ৰপ্ৰিয়েট ঠাই হ'ল হলিডে কেফে এ মাল্টি কুজিন কেফে জোনালী জু ৰোড অপজিট দুৰ্গা মন্দিৰ অসমৰ অৰ্থনীতিত এক অনন্য সংযোজন কুমাৰ ইঞ্জিনিয়াৰিং পাৱাৰ টিলাৰ ট্ৰেক্টৰ ই ৰিক্সু ই স্কুটাৰ আদি প্ৰডাক্টেৰে উত্তৰ পূব ভাৰতৰ এক ফাষ্ট গ্ৰ'য়িং ইণ্ডাষ্ট্ৰী কুমাৰ ইঞ্জিনিয়াৰিং মানুহৰ সৈতে মানুহৰ বাবে